নমস্কাৰ এই মুহূৰ্তত জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 জুন। আজিৰ দিনটোতে অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটা গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খবৰ ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ। অহা 5 দিনত অসম তথা উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰবল বৃষ্টিপাত। সবিশেষ জনাই গৈছে এটা ডাঙৰ খবৰ। অনাগত 5টা দিনত অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰবল বৃষ্টিপাত হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী জাৰি কৰে। এই জাননীৰ পৰিপ্ৰেক্ষিতত ৰাজ্যত ভয়াৱহ দুৰ্যোগৰ সম্ভাৱনা ব্যক্ত কৰি জিলা উপায়ুক্তসকলক সতৰ্ক হৈ থাকিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা জাৰি কৰিছে। বাৰিষাৰ সময়ছোৱাত বৰষুণৰ ফলত হ'ব পৰা বানপানী সমস্যা ৰোধ কৰাৰ প্ৰতি লক্ষ্য ৰাখি দেওবাৰে জিলা উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এক বৈঠকত মিলিত হয়। এই বৈঠকত জলসম্পদ বিভাগৰ মন্ত্ৰী পীয়ুষ হাজৰিকা, ৰাজহ মন্ত্ৰী যোগেন মোহন, সেনা আৰু বায়ু সেনা বাহিনীকে ধৰি শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। উল্লেখযোগ্য যে বানপানী প্ৰভাৱিত 10 অঞ্চলসমূহত বসবাস কৰা লোকসকলৰ বাবে এক সাহায্য শিবিৰ স্থাপন আৰু সাহায্য বিতৰণ কেন্দ্ৰসমূহক আগতীয়াকৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিবলৈ কয়। ডিমা হাছাওৰ দৰে বানপানীৰ সম্ভাৱনা থকা জিলাসমূহত NDRF আৰু SDRFৰ জোৱানসকলক প্ৰস্তুত হৈ থাকিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে মুখ্যমন্ত্ৰীয়ে মহানগৰীত সঘনে হৈ থকা কৃত্ৰিম বানপানী ৰোধৰ বাবে গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত মেঘানিধি দাহালক সমগ্ৰ মহানগৰৰ নলা নৰ্দমা পৰিষ্কাৰ কৰিবলৈ নিৰ্দেশ দিয়ে। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটোত আছে জন্মৰ প্ৰমাণ পত্ৰ নথকা লোকসকলৰ বাবে এক জৰুৰী খবৰ। পৰ্টেল যোগে জন্মৰ প্ৰমাণ পত্ৰৰ বাবে আবেদন কৰিব পাৰে আপুনি। RTPS পৰ্টেলত জন্মৰ প্ৰমাণ পত্ৰৰ বাবে কৰিব পাৰে আপুনি আবেদন। আপোনাক প্ৰয়োজন হোৱা দস্তাবেজসমূহ অৰ্থাৎ কি ডকুমেণ্টৰ আপোনাৰ প্ৰয়োজন হ'ব সেই জন্মৰ প্ৰমাণ পত্ৰৰ বাবে আবেদন কৰিবলৈ সবিশেষ জানি লওক। আবেদন পত্ৰৰ স্কেন কৰা প্ৰতিলিপি আপোনাৰ প্ৰয়োজন হ'ব। আপুনি আবেদন কৰাৰ যি স্কেনৰ প্ৰতিলিপি সেই প্ৰতিলিপি আপোনাৰ প্ৰয়োজন হ'ব। জন্ম বা বয়সৰ প্ৰমাণ পত্ৰ সম্পৰ্কে চৰকাৰী ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ প্ৰদত্ত পঞ্জীয়ন প্ৰমাণ পত্ৰৰ যিকোনো এখন আপোনাৰ প্ৰয়োজন হ'ব। স্কুল চাৰ্টিফিকেট, এডমিট কাৰ্ড, 6 বছৰ আৰু ততোধিক বয়সৰ বাবে আৰু স্বাভাৱিকৰ বিৱৰণ আপোনাৰ প্ৰয়োজন হ'ব। দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামাখন আপোনাৰ প্ৰয়োজন হ'ব। বৈকল্পিক হিচাপে আন যিকোনো দস্তাবেজ আপুনি দিলেই হৈ যাব। আবেদনৰ বাবে লগ ইন কৰক www.rtps.assam.gov.in। এই ৱেবছাইটটো হৈছে www.rtps.assam.gov.in। এই ৱেবছাইটৰ জৰিয়তে আপুনি জন্ম প্ৰমাণ পত্ৰৰ বাবে আবেদন কৰিব পাৰে নাইবা নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ যাব পাৰে। আপুনি এই ৱেবছাইটৰ জৰিয়তে কিন্তু আপুনি এই জন্ম প্ৰমাণ পত্ৰৰ বাবে আবেদন কৰিব পাৰে। কোনো প্ৰশ্ন অভিযোগ মতামতৰ বাবে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। যোগাযোগ কৰক 1800345357 ফোন নম্বৰত। এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় খবৰটোত আছে স্মাৰ্ট মিটাৰক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। স্মাৰ্ট মিটাৰৰ বিল বৃদ্ধিৰ প্ৰসংগক লৈ উদ্বিগ্ন এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ওৰে নিশা হাৰে থাকে স্মাৰ্ট মিটাৰৰ তথ্য পৰ্যবেক্ষণ। প্ৰয়োজনত ন্যায়িক তদন্তৰ বাবেও সাজু হৈছে চৰকাৰ। স্মাৰ্ট মিটাৰৰ তথ্য গভীৰভাৱে বিশ্লেষণ মুখ্যমন্ত্ৰীৰ উদাহৰণসহ দাঙি ধৰিলে তথ্য। এজনকৈ 100 জন গ্ৰাহকৰ তথ্য পৰীক্ষা আৰু 100 জন গ্ৰাহকৰ তথ্য পৰীক্ষা কৰিব মুখ্যমন্ত্ৰীয়ে। স্মাৰ্ট মিটাৰ ব্যৱহাৰৰ ফলত কমিছে ইউনিটৰ পৰিমাণ। স্মাৰ্ট মিটাৰ টকা কোনেও খাব নোৱাৰে বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মাই। এই স্মাৰ্ট মিটাৰৰ টকা কোনেও খাব নোৱাৰে বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। স্মাৰ্ট মিটাৰ কৰি কাৰো উপাৰ্জন বৃদ্ধি পোৱা নাই বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰি অধিক ধন লাভ কৰিলে ৰাইজকে ঘূৰাই দিয়া হ'ব এই টকা। জনাইছো আমাৰ চতুৰ্থ নম্বৰ খবৰটো এটা ভয়ংকৰ খবৰ। 150 কিলোমিটাৰ বেগেৰে আহি আছে ঘূৰ্ণী বতাহ বিপৰ্যয়। সাগৰীয় ঘূৰ্ণী বিপৰ্যয়ক লৈ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কতা জাৰি। ইতিমধ্যে মুম্বাই, থানে, আজি জিলাত সংহাৰী ৰূপ লৈছে বিপৰ্যয়। 15 জুনত ঘূৰ্ণীজাক গুজৰাটৰ কচ্ছত আছাৰ খাই পৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। সেই সময়ত ঘূৰ্ণীজাকৰ গতিবেগ ঘণ্টাত 100 পৰা 150 কিলোমিটাৰ হোৱাৰ আশংকা ব্যক্ত কৰিছে। গুজৰাটৰ কেইবাটা অঞ্চলত 15 জুনলৈ ধাৰাসাৰ বৰষুণৰ আগজাননী।
গুজৰাট মুম্বাইত প্ৰচণ্ড ধুমুহা বৰষুণত প্ৰাণ হেৰুৱাইছে 5জনকৈ লোকে সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হৈছে গুজৰাটৰ উপকূলীয় এলেকাৰ লোকসকলক এতিয়ালৈকে 7500 লোকক সুৰক্ষিত স্থানলৈ লৈ যোৱা হৈছে কচ্ছ সৌৰাষ্ট্ৰ উপকূলীয় এলেকাৰ 10 কিলোমিটাৰৰ ভিতৰত গাঁও এলেকাৰ 23000 লোকক স্থানান্তৰ কৰা হৈছে সাগৰীয় ঘূৰ্ণী বিপৰ্যয়ক ৰুধিবলৈ তৎপৰ হৈছে কেন্দ্ৰ উপকূলীয় গুজৰাট কেৰালা কৰ্ণাটক মহাৰাষ্ট্ৰ আৰু লাক্ষাদ্বীপৰ মাছমৰীয়াক সাগৰলৈ নাযাবলৈ আহ্বান জনাইছে সম্ভাৱ্য পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰি ৰখা হৈছে NDRF SDRFৰ বাহিনীসকলক ঘূৰ্ণী বিপৰ্যয়ৰ বাবে ঘূৰ্ণীবতাহ বিপৰ্যয়ৰ বাবে বাতিল কৰা হৈছে শতাধিক ৰেল সেৱা এই মুহূৰ্তত জনাইছো আমাৰ পঞ্চম নম্বৰ খবৰটো আমাৰ পঞ্চম খবৰটো হৈছে আপুনি ৰেচন কাৰ্ডৰ সামগ্ৰী লাভ কৰা নেকি যদি লাভ কৰিছে সেই ৰেচন কাৰ্ডৰ সামগ্ৰীত আপুনি অসন্তুষ্ট নেকি অৰ্থাৎ আপোনাৰ ৰেচন কাৰ্ডৰ সামগ্ৰী কমকৈ দিছে নেকি ৰেচনৰ দোকানীজনীয়ে তেনেহ'লে আপোনাৰ বাবে আহি পৰিছে সুখবৰ সবিশেষ জানিলক এই মুহূৰ্তত এতিয়াই ৰেচন কাৰ্ডৰ দোকানীৰ বিৰুদ্ধে দিয়ক আপুনি অভিযোগ আপোনাৰ এটা ফোন কৰোঁতে জেললৈ যাব পাৰে ৰেচন কাৰ্ডৰ দোকানীজনী দোকানীয়ে কমকৈ খাদ্য সামগ্ৰী দিয়ে নেকি আপোনাক যদি দিয়ে তেনেহ'লে আপোনাৰ বাবে সুখবৰ খাদ্য সামগ্ৰী কমকৈ দিয়ে ব্যৱসায়ৰ বিৰুদ্ধেও দিব পাৰিব আপুনি অভিযোগ সুলভ মূল্যৰ দোকানীয়ে কমকৈ সামগ্ৰী দিলে দাখিল কৰক ইয়াৰ ওপৰত অভিযোগ দিয়াৰ লগে লগে অসাধু দোকানীৰ বিৰুদ্ধে প্ৰশাসনে ল'ব কঠোৰ ব্যৱস্থা 180034536111 নম্বৰ যোগে আপুনি দিয়ক ইয়াৰ অভিযোগ BSNLৰ গ্ৰাহকসকলে 1967 নম্বৰত অভিযোগ দিব পাৰিব আপুনি ৰেচন কাৰ্ডৰ সামগ্ৰী কমকৈ লাভ কৰিছে নেকি যদি কৰিছে তেনেহ'লে সবিশেষ জনাই দিছো আপুনি কি কৰিব লাগিব এবাৰ জনাইছো আমাৰ শেষৰ খবৰটো হ'ব অসমবাসীৰ বাবে সুখবৰ বিশ্ব ৰেকৰ্ড কৰা বিহুৱতীক সুখবৰ দিলে হিমন্ত চৰকাৰে 28-29 দিনত নাচনী ঢুলীয়াক প্ৰদান কৰা হ'ব 25000কৈ টকা প্ৰত্যেক জিলাতে সভা অনুষ্ঠিত কৰি নাচনী ঢুলীয়াক দিয়া হ'ব 25000কৈ টকা ৰাজ্যিক কেবিনেটে ঘোষণা কৰিলে বিহুৱতীক দিয়া মাননিৰ তাৰিখ কেৱল আখৰা কৰি জিলাতে থাকি যোৱা সকলক দিয়া হ'ব 10000কৈ টকাৰ লগতে লাভ কৰিব বিশ্ব ৰেকৰ্ড কৰা চাৰ্টিফিকেটখন ডিব্ৰুগড় আৰু শোণিতপুৰত মুখ্যমন্ত্ৰীৰ উপস্থিতিত দিয়া হ'ব মাননি প্ৰমাণপত্ৰ